অচিৰেই খুল খাব এছআই কেলেংকাৰী বৃহৎ অধ্যায় 6 অক্টোবৰ শেষ নিশা আৰক্ষীৰ বৃহৎ দলে লৈ আনে দত্তক CID কাৰ্যালয়ত পি কে দত্তক মাৰাথান জেৰা কি হ'ব পি কে দত্তৰ ভৱিষ্যত পি কে দত্তক গ্ৰেপ্তাৰ কৰাৰ পিছতে বিয়াগুং নেতা জালত পৰাৰ সম্ভাৱনা পুনৰবাৰ জনাইছো অচিৰেই খুল খাব এছআই কেলেংকাৰী বৃহৎ অধ্যায় CID কাৰ্যালয়ত পি কে দত্তক মাৰাথান জেৰা কি হ'ব পি কে দত্তৰ ভৱিষ্যত পি কে দত্তক গ্ৰেপ্তাৰ কৰাৰ পিছতে বিয়াগুম নেতা জালত পৰাৰ সম্ভাৱনা